ৰামোৎসৱ 2024 ৰাম মন্দিৰৰ নিৰ্মাণত জড়িত কাৰিকৰৰ কাম এতিয়াও অন্ত পৰা নাই। মধ্যযুগীয় স্থাপত্যৰ নিদৰ্শনেৰে ৰাম মন্দিৰৰ কাম পূৰা দমে চলিছে। 22 জানুৱাৰীৰ ৰাম উৎসৱৰ বাবে সাজু হৈছে সমগ্ৰ অযোধ্যা। ৰাম মন্দিৰৰ লগতে ধৰ্মীয় পৰ্যটন নগৰী হিচাপে সমগ্ৰ চহৰখনেই জাতিষ্কাৰ হৈ উঠিছে। 22 জানুৱাৰীৰ পূৰ্বে 30 ডিচেম্বৰৰ দিনাও অযোধ্যাই পাব অনন্য ৰূপ। ত্ৰেতাযুগীয় বৈভৱেৰে জিলিকি উঠিব ৰামনগৰী অযোধ্যা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আদৰিবলৈ উন্মুখ অযোধ্যাবাসী। 30 ডিচেম্বৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অযোধ্যাক দিব 1000 কোটি টকাৰ প্ৰকল্প। মুকলি কৰিব বিমানবন্দৰ, ৰেল ষ্টেচন। প্ৰধানমন্ত্ৰীৰ জনসভা তথা সমদলৰ বাবে মঠ মন্দিৰসমূহেও বিশেষ প্ৰস্তুতি চলাইছে। প্ৰধানমন্ত্ৰীৰ আগমনৰ সময়ত হ'ব পুষ্পবৃষ্টি। প্ৰধানমন্ত্ৰীৰ আদৰণি তথা সুৰক্ষা ব্যৱস্থাপনা কাম কাজত উপ মুখ্যমন্ত্ৰী কেশৱ প্ৰসাদ মৌৰ্যই সন্মুখৰ পৰা নেতৃত্ব দিছে। কেৱল অযোধ্যাই নহয়, সমীপৱৰ্তী নগৰ চহৰসমূহতো প্ৰধানমন্ত্ৰীৰ আগমনক লৈ ব্যাপক উৎসাহ, ব্যাপক প্ৰস্তুতি। এইসমূহ নগৰ চহৰৰ পৰাও প্ৰধানমন্ত্ৰীগৰাকীৰ জনসভাত ভাগ ল'বলৈ আহিব বহুজন। এনেদৰেই ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে 30 ডিচেম্বৰত প্ৰধানমন্ত্ৰীৰ আগমনক লৈ অযোধ্যাত সৃষ্টি হৈছে উৎসৱমুখৰ পৰিৱেশ। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।